সেই জন্ম দিয়াৰ পিছত লালন পালন কৰি ডাঙৰ দীঘল কৰি পঢ়াই শুনাই চাকৰি পৰ্যন্ত দিয়াৰ ব্যৱস্থা কৰাৰ পিছত যি সন্তানে পিতৃ মাতৃক বৃদ্ধা আৱাসলৈ পঠাই দিয়ে ঠিক তেনেকুৱা হৈছে আজি মই কোৱা শুনিছোঁ মানে পিতৃ নিজৰ সন্তানক তেজপুত্ৰ কৰিবলগা হয় বা যিগৰাকী পিতৃৰ সন্মুখত সন্তানৰ মৃত্যু হয় সেই দুখতকৈ মোৰ কম নহ'ব ৰাজ্যৰ ৰাজনীতিত এতিয়া সবাতোকৈ চৰ্চিত এগৰাকী ব্যক্তি হৈছে নলবাৰী বিধানসভা সমষ্টিৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মা মই এতিয়া উপস্থিত আছোঁ অশোক শৰ্মাৰ নলবাৰীস্থিত বাগগৃহৰ ড্ৰয়িং ৰুমৰ ওপৰৰ এক বিশেষ কোঠাত এই কোঠাটোক লৈ মন কৰক আছাম টাইপৰ ঘৰৰ ওপৰতে অট্টালিকা সদৃশ নিৰ্মাণ কৰা এই বিশেষ কোঠাটোক বিজেপি নেতা প্ৰমোদ মহাজনকে আদি কৰি বহু নেতাৰ সমাৱেশ ঘটিছিল যি বাল্যকাল কালৰে পৰা আৰ এছ এছৰ সৈতে সংঘ পৰিয়ালৰ সৈতে অশোক শৰ্মা ডাঙৰীয়া জড়িত আছিল তাৰ সৈতে জড়িত বিভিন্ন গ্ৰন্থ তেওঁ পোৱা বিভিন্ন সন্মান আৰু এই কিতাপ পত্ৰ আৰু তাৰ মাজত আছে আমাৰ সতে আজি এন কে টিভিৰ সৈতে উপস্থিত আছে অশোক শৰ্মা ডাঙৰীয়া সংবাদ মাধ্যমৰ মুখত কিছু কথা ক'ব ইতিমধ্যে সকলো জ্ঞাত যে বিজেপি ত্যাগ কৰাৰ বাবে সাজু হৈছে অশোক শৰ্মা কিছু কথা পাতিম তেওঁৰ এই ৰাজনৈতিক জীৱন সন্দৰ্ভত দাদা ধন্যবাদ জনাইছোঁ এন কে টিভিৰ পৰা এইখিনি সময় দিয়াৰ বাবে কেতিয়াৰে পৰা সংঘ পৰিয়ালৰ সৈতে জড়িত আছিল আমি জনাত বাল্যকালৰ পৰা বুলি আপুনি কৈছে তাৰপিছত আপুনি বিধায়ক হ'ল বিজেপিৰ পৰা আজিৰ তাৰিখত কিয় মৌ ভংগ ঘটিল আৰু যি আৰ এছ এছৰ আদৰ্শ সেই সন্দৰ্ভত কি ক'ব বিচাৰিছে আৰ এছ এছৰ যি আদৰ্শ সেই আদৰ্শৰ প্ৰতি অনুগত্য প্ৰকাশ কৰি তাৰ লগত নিজকে সমৰ্পিত কৰি তাৰ লগত বহুদিন নিৰলে সাধনা কৰি মই আজি এই পৰ্যায় পাইছোঁ আৰু মই যি পথেৰে আহিছোঁ সেই পথটো শুদ্ধ বুলি ভাবিয়েই মোৰ দুজনী ছোৱালী আৰু মোৰ ল'ৰাকো সেই আদৰ্শতে আজিও মই নিমজ্জিত কৰি ৰাখিছোঁ গতিকে মই আৰ এছ এছৰ যি আদৰ্শ মই সেই আদৰ্শ এতিয়াও মোৰ হৃদয়ত সতেজ হৈ আছে সজীৱ হৈ আছে গতিকে মই এই মুহূৰ্তত ইয়াতকৈ আৰু বেছি ক'ব ইয়াৰ পৰা জড়িত আছিলে আপুনি মই বাল্যকালৰে পৰা আছিলোঁ আৰু আমাৰ গাঁৱত দুৰ্গা মন্দিৰত শাখা হৈছিল আমাৰ এইটো চিলাৰাই শাখা নামেৰে জনজাত আমাৰ গাঁৱত দুটা শাখা আছিল নৰনাৰায়ণ আৰু চিলাৰাই একে গাঁৱতে দুটা শাখা হোৱাৰ কাৰণে আমি দুগৰাকী মহান পুৰুষৰ নামত আমাৰ এই চিলাৰ শাখা দুটা নামাকৰণ কৰিছিলোঁ আৰু সেই শাখাত আমি তাত সেই শাখাৰ জৰিয়তে আমি আমাৰ চৰিত্ৰ গঠন কৰাৰ লগতে নিজকো এগৰাকী সু নাগৰিক হিচাপে গঢ়াৰ প্ৰয়াস কৰিছিলোঁ আৰু যিটো পৰৱৰ্তী সময়ত আমি সফল হৈছোঁ আপুনি বিধায়ক হ'ল নলবাৰীৰ পৰা বিজেপি দলৰ দলে আপোনাক প্ৰাৰ্থিত্ব প্ৰদান কৰিছিল কিন্তু পৰৱৰ্তী সময়ত আপুনি নিজে অনুভৱ কৰি কৈছিল বা এতিয়া কি ভাবে যে পৰৱৰ্তী সময়ত আপুনি দলৰ পৰা প্ৰাপ্য সন্মান মৰম শ্ৰদ্ধা নাপালে নেকি আক্ষেপ আছে নেকি আক্ষেপৰ কথাটো নকওঁ কাৰণ ভাৰতীয় জনতা পাৰ্টীত পঞ্চনিষ্ঠা বুলি এটা আমাৰ যিটো মূল চালিকা শক্তি সেইটোৰে আমি পরিচালিত ব্যক্তি আসছিল আমার দলট গণতন্ত্র গণতান্ত্রিক ব্যবস্থা পূর্ণ গতিতে আসিল যে তিন বছৰৰ মূরে মূরে আমার সাংগঠনিক নির্বাচন হয় আর এই নির্বাচন পঞ্চায়েত পৰা হয়েছিল পঞ্চায়েত মণ্ডল জিলা রাজ্যিক তারপর কেন্দ্রীয় কিন্তু এই পরম্পরাবিল ভঙ্গ হল বা গণতান্ত্রিক প্রক্রিয়া মানে আমি দলের সকল কথা পৰা এটা পরিবেশ আগতে আছিল কিন্তু এতিয়া সেই পরিবেশের অভাব হয়েছে বা এইবিল বিভিন্ন কারণ হয়েছে আর যার ফলত আজি অকল মরে নহয় কারণ আজি অসম মানে ৰাজনীতিৰ রাজনীতির জড়িত নাই তেনেকা ব্যক্তিও অনুভব করে যে অসমত যদিও নামত বিজেপি সরকার চলি আছে আসলতে নীতি আদর্শগতভাবে বিজেপি সরকার চলি নাই অনুভব করে থাকা কথাখিনি মানে কৈছিল। আর আপনাদের জানেই যে মোৰ সংঘাত তীব্রতর হল নিৰ্বাচনৰ আমাৰ নামনি অসমত নিৰ্বাচন যে সাত মেট হৈছিল সেইদিনাখন কোৱা মোৰ এটা বক্তব্যৰ বাবে মই তাত মোৰ সেই বক্তব্যটো আছিল যে মোক স্থানীয় এগৰাকী সাংবাদিক বন্ধুৱে সুধিছিল যে নৱ প্ৰজন্মক কি আহ্বান জনাব সেই মুহূৰ্তত মই বিজেপিৰ নামকৈও ভোট দিয়াৰ আহ্বান জনাব নোৱাৰোঁ কিন্তু মই তাত এটা কথা কৈছিলোঁ যে নিজৰ পৰিয়ালত বা গাঁৱত যদি এগৰাকী ব্যক্তি বা এঘৰ ব্যক্তিয়ে ধাৰৰ উপৰি ধাৰ কৰি ভালদৰে চলিব নোৱাৰে তেনেহ'লে সেই একেই ব্যৱস্থাৰে এখন ৰাজ্য বা এখন দেশো চলিব নোৱাৰে গতিকে নজব নৱপ্ৰজন্মই এই কথাটো বিবেচনা কৰা উচিত মই এইখিনিয়ে কথা কৈছিলোঁ আপোনাক চকচ দিয়া হৈছিলে চকজৰ আপুনি উত্তৰ দিছিলে ভৱেশ কলিতা ডাঙৰীয়াক এন কে ডি ভিৰ জৰিয়তে আমিয়ে প্ৰথম সেই প্ৰতিবেদন প্ৰকাশ কৰি উলিয়াইছিলোঁ আপুনি দিয়া নাছিলে মো ভংগ ঘটিছে নেকি এতিয়া বিজেপিৰ প্ৰতি বা সেই উত্তৰৰ পিছতো একো আপোনাক দলে কিবা কৈছে নেকি আচলতে মই একো নকওঁ বুলিয়ে ভাবি আছিলোঁ বা আপোনাক মই মানসিকভাৱেও ঠিক নহয় নিজে জন্ম নিদিলেও নিজে গঢ়া এটা দলৰ পৰা মই ওলাই যাব ওলোৱাৰ যিটো চৰ্চা চলি আছে এই কথাটোৱে মোক যথেষ্ট ব্যথিত কৰিছে আৰু অতি দুৰ্ভাগ্যজনক কথা যে এতিয়া বিজেপিত ধৰি ৰখাৰ ছিষ্টেম নাই কোনোবা অসন্তুষ্টি হৈছে যাব পাৰে কাৰণ ইয়াত এতিয়া বেনিফিচিয়াৰীৰ সৃষ্টি যথেষ্ট হৈছে এই বাক্যশাৰ আজি ভৱেশ কলিতা ডাঙৰীয়াইও কৈছে কোনোবাই অসন্তুষ্টি হ'লে যাব পাৰে এইটো তেখেতৰ এই কথাটো কিয় তেনেকুৱা পৰিৱৰ্তন হ'ল সেই কথাটো নাজানো সময়ে ইয়াৰ বিচাৰ কৰিব কিন্তু নেতৃত্বর এনে কথা গতিকে গতিবাক কথা আর বেশি বহলাই এটা যেতিয়া সময় হয় তেতিয়া মই আজি গতিক মুখ খুজা নাই মই খোঁজা নাই এই কারণে যে এইটা একটা দুঃখর সময় নিজে মই কে যে জন্ম মই দিয়া নাই সচা আশি চলর সদস্যতাব গ্রহণ করা নাই কিন্তু নলবারীত নলবরীর আৰ এছ এছেই হওক বিজেপিৰে হওক প্ৰতিজন মানুহে সেই কথাটো জানে যিসকলে মিছলীয়া যিয়ে মিছা কথা কয় তেওঁলোকক বাদ দি যি ল যিসকল আজিও সঁচা কথাত বিশ্বাসী তেওঁলোকে মোক অস্বীকাৰ কৰিব নোৱাৰে মই এটা সাধাৰণভাৱে জীৱন যাপন কৰি সংঘৰ আদৰ্শেৰে মোৰ জিলাৰ সম্পৰ্ক প্ৰমুখৰ দায়িত্বৰ পৰা অব্যাহতিলে মই হিন্দু যুৱ ছাত্ৰ পৰিষদ কৰিছিলোঁ ময়ো এগৰাকী প্ৰতিষ্ঠাপক সদস্য অসমৰ পাঁচগৰাকীৰ মূল দায়িত্ব দিয়া হৈছিল শিৱনাথ বৰ্মন মহেন্দ্ৰ কোঁৱৰ মই এনেকৈ পাঁচজন আমি এইচ আই চি পি হিন্দু যুৱ ছাত্ৰ পৰিষদ জন্মদিতাক লালন পালন কৰা আমাক দায়িত্ব দিছিল যথেষ্ট সংখ্যক কিতাপ আছে এই আৰ এছ এছৰ সৈতে জড়িত বা ধৰ্মীয় গ্ৰন্থ আছে এই কিতাপবোৰ কিহৰ প্ৰমোদ মহাজন ডাঙৰীয়াও এই কথাটোত আহিছিলে কিন্তু মই উল্লেখ কৰিছোঁ মানে এই কিতাপবিলাক আচলতে মই কিতাপ পঢ়ি ভাল পাওঁ আৰু সেইকাৰণে মোৰ উপন্যাস আছে ইয়াত যথেষ্ট মই ৰাখিছোঁ মোৰ সংঘৰ আদৰ্শৰ যিহেতু মই এগৰাকী ব্যক্তি আৰু সেইকাৰণে মই সংঘৰ প্ৰায়বিলাক কিতাপেই মই ৰাখিছোঁ ইয়াৰোপৰি অসমৰ বিভিন্ন ঔপন্যাসিকবিলাকৰ উপন্যাসেৰে মই ইয়াত ৰাখিছোঁ হেম হোমেন বৰগোহাঁইৰ কিতাপ মোৰ ইয়াত প্ৰায়বোৰ কিতাপেই আছে যিবিলাক কিতাপেই মানুহক আকৃষ্ট কৰিব পাৰে যেনেদৰে মৃণাল কলিতাৰ বকুল ফুলৰ দৰে এখন কিতাপ আছে যিখন কিতাপ লিখিলে প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে উদ্বুদ্ধ হ'ব পাৰে বা ৰুবুল মাউতৰ মোৰো এটা সপোন আছে সেই কিতাপবিলাক মই নিজে পঢ়াৰ উপৰিও আনক পঢ়িব দিওঁ বা সেই কিতাপবিলাকে মই উপহাৰ হিচাপে দিওঁ বা ইয়াৰ উপৰিও হোমেন বৰগোহাঁইৰ সুস্থ দেহাত সুস্থ মন এই কিতাপবোৰে মা একোগৰাকী মানুহক মানে মানুহৰ পৰা মানৱলৈ ৰূপান্তৰ কৰিব পাৰে গতিকে তেনেকুৱা কিতাপবিলাক মই পঢ়াৰ উপৰিও আনবোৰকো পঢ়াৰ নিশ্চয়কৈ দেখিছোঁ এৰিব নেতাৰ নামো আহিছে এনেকুৱা কিবা কিবা বা এই পৰিৱেশ সন্দৰ্ভত কি ক'ব মই এতিয়ালৈ দলে ত্যাগ কৰা নাই মই বিজেপিতে আছো গতিকে এই বিষয়ে চিন্তা চৰ্চা মানে সমগ্ৰ ৰাজ্যতে হৈছে আৰু মই যোৱা কালিৰ পৰা সেই কথাটোৰে সৈতে কথাটোৰ সৈতে যেতিয়া মই নিবিড়ভাৱে জড়িত হৈছোঁ মই অতি দুখত আছোঁ গতিকে সেই কথা বতৰাবিলাক এতিয়া বৰ কোৱাৰ মানসিকতা নাই কিন্তু যদি মই দেল ত্যাগ কৰিব লগা হয় মোৰ কিমান এটা দুখ হ'ব বেদনা হ'ব সেই কথাটো যিগৰাকী মানে পিতৃয়ে নিজৰ সন্তানক তেজপুত্ৰ কৰিবলগা হয় বা যিগৰাকী পিতৃৰ সন্মুখত সন্তানৰ মৃত্যু হয় সেই দুখতকৈ মোৰ কম নহ'ব কাৰণ ইয়াত নলবাৰীত সংঘই হওক বিজেপিয়ে হওক এই দুইটা অনুষ্ঠান বা আমাৰ সংঘ পৰিয়াল বুলি কয় সংঘ পৰিয়ালৰ পৰিয়ালৰ বিভিন্ন সংগঠন ইয়াত সৃষ্টি কৰি সেইবিলাকক সুসংগঠিত কৰাত যিখিনি আমি সময় খৰচ কৰিছিলোঁ সেইবিলাক আজি অৰ্থহীন হোৱা যেন এটা মোৰ মনত অনুভৱ হোৱা কাৰণে সেই দুখ লাগিছে যে যি ব্যৱস্থাৰে মই এই সংগঠনবিলাক কৰিছিলোঁ সেই জন্ম দিয়াৰ পিছত লালন পালন কৰি ডাঙৰ দীঘল কৰি পঢ়াই শুনাই চাকৰি পৰ্যন্ত দিয়াৰ ব্যৱস্থা কৰাৰ পিছত যি সন্তানে পিতৃ মাতৃক বৃদ্ধা আৱাসলৈ পঠাই দিয়ে ঠিক হৈছে আজি মই কোৱা শুনিছোঁ আমাৰ ৰাজ্যিক সভাপতিয়ে বি জে বিজেপি থাকিবৰ ইচ্ছা নাই বা অশান্তি তেওঁলোক যাব পাৰে আগতে বিজেপি এনেকা কিন্তু কথা নাছিল জে বিজেপি যদি এজন অসন্তুষ্ট হৈছিল তেওঁলৈ তুৰন্তে যদি মণ্ডলৰ কোনোবা কাৰ্যকৰ্তা অসন্তুষ্ট হয়েছিল জিলাৰ জিলাৰ কাৰ্যকৰ্তা অসন্তুষ্ট হৈছিল ৰাজ্যিকৰ বা ৰাজ্যিকৰ কাৰ্যকৰ্তা যদি অসন্তুষ্ট হৈছিল তেনেহ'লে ৰাষ্ট্ৰীয় পৰ্যায়ৰ নেতাই আহি তাত সমিল মিল কৰাৰ এটা ব্যৱস্থা আছিল কিন্তু এতিয়া সেইবোৰ নোহোৱা যেন অনুভৱ হৈ মোৰ দুখ লাগিছিল যে মই কিবা কথাত অসন্তুষ্ট হৈছোঁ আৰু সেই কথাটো বুজোৱাৰ কাৰণে আজিৰ তাৰিখত মানুহ নাই গতিকে এই দুখেই মোক অতি জৰ্জৰিত কৰিছে আৰু মই এতিয়া কাৰ ওচৰত কি কথা ক'ম অসমত আজি কোনোবা এগৰাকী অসন্তুষ্ট ব্যক্তিক বুজোৱাৰ কাৰণে মানুহ নাই চব এটাই হৈ গৈছে একক পদ্ধতিৰে সি চৰকাৰেই হওক বা ৰাজ্যই হওক এইটো চলিছে গতিকে এনেকুৱা অৱস্থাত দুখ লগাটো স্বাভাৱিক মইতো ক নকৰ বুলিয়েই কৈ আছোঁ আপুনি সুধি সুধি নিশ্চয়কৈ আমি আৰু বেছি আৱেগিক আমি সুধিব খোজা নাই অশোক দা আৱেগিক হৈছে কিন্তু এটা কথা কওঁ গুৰুত্বপূৰ্ণ কথা যে কুসন্তানে পিতৃ মাতৃক বৃদ্ধ অৱস্থাত যিদৰে বৃদ্ধাশ্ৰমত থোৱাৰ মানসিকতা ৰাখে অশোক দায়ো যি বাল্যকালৰ পৰা সংঘ পৰিয়ালৰ সৈতে জড়িত হৈ বিজেপি দলক তুলি তালি ডাঙৰ দীঘল কৰি আজি এই পৰ্যায় পালে তেখেতে প্ৰকাশ্যে ক'ব বিচাৰিছে যে তেওঁকো বৃদ্ধাশ্ৰমত থ'ব যোৱাৰ চেষ্টা কৰাৰ দৰে লেখিয়া হৈছে মনত মাথোঁ তেখেতৰ দুখ লাগিছে মই বিশেষ কথাটোত বহি কৈছোঁ যে ইয়াত ঐতিহ্য আছে এই কোঠাৰ প্ৰমোদ মহাজনৰ দৰে নেতা আহি এই স্থানতেই বহি তেওঁৰ সৈতে কথা পাতি গৈছে যথেষ্ট সংখ্যক গ্ৰন্থ আছে আৰু আজীৱন আজিও কৈছে তেখেত বিজেপি দলতে আছে কিন্তু যি প্ৰক্ৰিয়া হৈছে ৰাজনৈতিকভাৱে যি চৰ্চা হৈছে দলীয় সভাপতিয়ে যি মন্তব্য দিছে সেই সময়ত দুখ কৰাত বাদে আন বিকল্প একো বিচাৰি পোৱা নাই এইগৰাকী প্ৰাক্তন বিধায়ক অশোক শৰ্মাই এইকণ সময় তেখেতে আমাক এন কে ডি ভিক দিয়াৰ বাবে ধন্যবাদ জনাইছোঁ আৰু তেখেতে মনৰ কথা কিছু খুলি কোৱাৰ প্ৰয়াস কৰিছে কেমেৰা পাৰ্চন অপূৰ্বৰ সৈতে মই ৰাণা ডেকা NKDB plus